हेलो एवरीवान मोर चेनेल तो लोई आपन लोग हकल के पुनर एबार स्वागतम जानाइछो। आजि मय आपन लोग ल लय आहिछो मधुहुलेंग हाकर होइते बनुवा पुठी मासर तरकारी। जेहेतु गरमर दिन आहिले आरो एटा टेंगा तरकारी अकमान होले भातर लगत खायो ভাল লাগে নহয় জানো। গটিকে বলকছুন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মধুহুলেং হাক, এইখিনি মই মিহি মিহিকৈ কাটি লম। এয়া মই মধুহুলেং হাকখিনি মিহি মিহিকৈ কাটি ভালদৰে ধুই লৈছোঁ। আৰু এয়া পুঠি মাছ লৈছোঁ। আৰু এয়া পিঁয়াজ, এটা মিডিয়াম চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। এটা মিডিয়াম চাইজৰ আলু কাটি লৈছোঁ। তেজপাত এখিলা লৈছোঁ। অকণমান আদা নহৰু থেতালি লৈছোঁ। আৰু এয়া পাঁচফোৰণ লৈছোঁ। আৰু কেঁচা জলকীয়া দুটা লৈছোঁ। আৰু এতিয়া ভাজিবৰ কাৰণে মিঠাতেল লাগিব। আৰু নিমখ আৰু হালধি প্ৰয়োজন অনুসাৰে দিম। বস হৈ গ'ল, একেবাৰে সাধাৰণভাৱে বনাম। গতিকে বলক আমি বনাবলৈ আৰম্ভ কৰোঁ। এয়া গেছত কেৰাহীখন বহাই মই 3 চামুচমান মিঠাতেল দিছোঁ। এয়া তেল গৰম হৈ গৈছে। এতিয়া মই মাছখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। দি দিছোঁ কেৰাহীত। এতিয়া মই মাছখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। এয়া মাছখিনি ফ্ৰাই হৈ গৈছে। এতিয়া মই এইখিনি উঠাই ল'ম। একেখন কেৰাহীতে মই আঞ্জাখিনি বনাম। এয়া ইয়াতে মই ইয়াতে পাঁচফোৰণ দি দিছোঁ। তেজপাত দুখিলাও দি দিছোঁ। পিঁয়াজখিনিও দি দিছোঁ এইটো ইয়াতে। এয়া কেঁচা জলকীয়া আৰু নহৰুখিনি ইয়াতে মই দি দিছোঁ। এতিয়া পিঁয়াজ নহৰু কেঁচা গোন্ধ যোৱালৈকে অলপ সময় ভাজিম। এয়া পিঁয়াজ নহৰুখিনি কেঁচা গোন্ধ গৈছে আৰু এতিয়া মই ইয়াতে শাক আৰু আলুখিনি একেলগে দি দিম। এয়া শাক আৰু আলুখিনি দি দিলোঁ। ইয়াতে এতিয়া হালধি আৰু নিমখ দিম। এয়া মই প্ৰয়োজন অনুসৰি হালধি দিছোঁ। এয়া সোৱাদ অনুসৰি মই নিমখ দিছোঁ। এয়া অকণমান এনেদৰে অলপ সময় ভজাৰ পাছত মই মাছখিনি দি দিম। এয়া চব শাকখিনিৰ পৰা তেল এৰিছে। এতিয়া মই ইয়াতে মাছখিনি দি দিম। এয়া মই মাছখিনি দি দিলোঁ। এতিয়া ভালদৰে অলপ লৰাই ইয়াতে মই অকণমান কুহুমীয়া গৰম পানী দি ভালদৰে উতলি থুপথুপীয়া হ'বলৈ দিম। এয়া ইয়াতে মই অকণমান কুহুমীয়া গৰম পানী দি দিছোঁ। আৰু ভালদৰে উতলি থুপথুপীয়া হ'বলৈ মই ঢাকোন লগাই দিম। এয়া উতলি আছে, এতিয়া চাওঁচোন। এয়া ধুনীয়াকৈ থুপথুপীয়া হৈ গৈছে। এয়া আমাৰ আঞ্জাখন ৰেডি হৈ গ'ল। এতিয়া গৰমে গৰমে পৰিৱেশন কৰিব পাৰিম। এয়া মোৰ মধুহুলেঙৰ সৈতে পুঠি মাছৰ আঞ্জা ৰেডি হৈ গ'ল। এতিয়া মই গৰমে গৰমে পৰিৱেশন কৰিম। আপোনালোকেও এনেদৰে বনাই আহকচোন। আৰু কোনে কোনে বনাই মোক কমেণ্টত জনাবলৈ নাপাহৰিব। এয়া চাওক, খুব সুন্দৰ হৈছে আৰু খাবলৈও বহুত সুন্দৰ হ'ব। গতিকে আজি মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে বহুত ধন্যবাদ। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব আৰু নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। আকৌ নতুন এটা ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ আহোঁ।